ছাত্র ছাত্রী সকল, আজি আমি তোমালোকৰ প্ৰাথমিক আকৃতিৰ পাঠটোৰ একেবাৰে শেষৰ অংশ 124 পৃষ্ঠাত থকা নিজে কৰা প্ৰশ্নকেইটাৰ বিষয়ে কিছু কথা আলোচনা কৰিম। এইবাৰ আমি এই প্ৰশ্নকেইটা কৰিবলৈ চাওঁচোন নহয়। আমি ইয়াত কিছুমান উক্তি দিয়া আছে, এই উক্তিবোৰ শুদ্ধ নে অশুদ্ধ চাম। আয়তৰ চাৰিটা ভাগ সমান, এইটো গম পোৱা তোমালোকে, আয়তৰ চাৰিটা ভাগ সমান নে বৰ্গৰ সমান নে ৰম্বাছৰ সমান। আমি গম পাওঁ যে ৰম্বাছ আৰু বৰ্গৰ ক্ষেত্ৰত চাৰিটা ভাগ সমান, কিন্তু আয়তৰ ক্ষেত্ৰত সমান নহয়, গতিকে ইউক্তি হ'ব ভুল হ'ব। ছেকেণ্ডটো চোৱা, সামান্তৰিকৰ দুযোৰ বিপৰীত বাহু সমান্তৰাল। এইটো চোৱা, সামান্তৰিক এ বি চি ডি সামান্তৰিক, ইয়াৰ দুযোৰ বিপৰীত বাহু ইয়াৰ বিপৰীত এযোৰ সমান্তৰাল হৈছে। সেই একেদৰে ইয়াৰ বিপৰীত এযোৰ এডালে এডালে হ'ল এযোৰ, এডালে এডালে হ'ল এযোৰ, মানে দুয়োযোৰ বিপৰীত বাহু সমান্তৰাল, গতিকে এই উক্তিটো শুদ্ধ। ইয়াত চোৱা, ৰম্বাছৰ প্ৰতিটো কোণেই 90 ডিগ্ৰী, এইটো নিজে গম পাবা শুদ্ধ নে অশুদ্ধ। চিত্ৰত এইটো ৰম্বাছ, ইয়াৰ এইটো কোণ 90 ডিগ্ৰী হয় জানো? নহয়। প্ৰতিটো কোণ হ'লে আমি এইটোকে বুজিম, এইটোকে বুজিম, এইটোকে বুজিম, এইটোকে বুজিম, যিহেতু ইয়াৰ প্ৰতিটো কোণ 90 ডিগ্ৰী নহয়, গতিকে সেই উক্তিটো ভুল হ'ব। কিন্তু যদি ক'লেহেঁতেন আয়ত বা বৰ্গৰ প্ৰতিটো কোণ 90 ডিগ্ৰী, তেতিয়া কিন্তু শুদ্ধ হ'লহেঁতেন। এইটো চোৱা, সকলো আয়তে সমান্তৰিক, এইটো অলপ ভাবি চোৱাচোন। ইয়াত চোৱা, মই এটা আয়ত আৰু এটা সামান্তৰিক লগ লগাই থৈছোঁ। আমাক কৈছিলে যে সকলো আয়তে সামান্তৰিক, গতিকে এই আয়তটোত সামান্তৰিকৰ ধৰ্ম বচনাই চাম। আমি যেনেকৈ আয়ত নিয়াকো কিয়, প্ৰতিটো আয়তত সামান্তৰিকৰ ধৰ্ম যদি খাটে, তেতিয়া আমি ক'ম যে প্ৰতিটো আয়তে সামান্তৰিক। এতিয়া আমি যদি চাওঁ, এই আয়তত সামান্তৰিক হ'বলৈ কি হ'ব লাগিব, দুযোৰ বিপৰীত বাহু সমান্তৰাল হ'ব লাগিব। ইয়াৰ বিপৰীত এযোৰ সমান্তৰাল হৈছে, মানে এযোৰ পালোঁ। আকৌ চোৱা, বি চিৰ সমান্তৰাল এ ডি, ইয়াৰ বিপৰীত হ'ল এযোৰ। আমি দেখিলোঁ যে ইয়াত এযোৰ এইটো এযোৰ হ'ল, এইটো এইটো হ'ল এযোৰ, দুযোৰ হ'ল, দুযোৰ বিপৰীত বাহু পৰস্পৰ সমান্তৰাল। গতিকে আয়তৰ ক্ষেত্ৰত সামান্তৰিকৰ ধৰ্ম মানি চলিলে আমি ক'ব পাৰিম যে সকলো আয়তেই সামান্তৰিক। কিন্তু যদি উল্টাকে কয় সকলো সামান্তৰিকে আয়ত হয় নহয়, তেতিয়া কিন্তু ভুল হ'ব, কাৰণ আয়ত হ'বলৈ হ'লে তাৰ প্ৰতিটো কোণ 90 ডিগ্ৰী হ'ব লাগিব। কিন্তু সামান্তৰিকত তেনেকুৱা কোনো ধৰা বন্ধাৰ নিয়ম নাই, তোমালোকে এইটো আকৌটো তাক সামান্তৰিক বুলি ক'বা, কিন্তু ই সামান্তৰিক হ'ব, আয়ত নহয়। ইয়াৰ গাত সামান্তৰিকৰ ধৰ্ম বহি আছে, কিন্তু আয়তৰ ধৰ্ম নাই। সেইকাৰণে আমাক যদি সোধে সকলো সামান্তৰিকে আয়ত হ'বনে, তেতিয়া ই আয়তৰ হ'ব, নহ'ব। ইয়াত চোৱা, এতিয়া 5 নম্বৰ কোৱা আছে, সকলো সামান্তৰিকে ৰম্বাছ। যিহেতু প্ৰশ্নত দিয়া আছে প্ৰতিটো সামান্তৰিকে ৰম্বাছ, গতিকে আমি বুজিব লাগিব যে এই সামান্তৰিকো ৰম্বাছ বুলিয়ে কৈছে। এতিয়া আমি এই উক্তিটো শুদ্ধ হয় নহয় চাম। ৰম্বাছৰ ধৰ্মকেইটা যদি ইয়াত খাটে, তেতিয়া আমি ক'ম যে উক্তিটো শুদ্ধ। আমি পাইছিলোঁ যে যি সামান্তৰিকৰ প্ৰত্যেকটো বাহু সমান, কিন্তু ইয়াত চোৱা, এই সামান্তৰিকটোৰ ক্ষেত্ৰত প্ৰত্যেকটো বাহু সমান নহয়। ৰম্বাছ হ'বলৈ হ'লে সামান্তৰিকটোৰ প্ৰতিটো বাহু সমান হ'ব লাগিব, যিহেতু সেই ধৰ্মবোৰ ইয়াত নাই, গতিকে আমি ক'ব পাৰোঁ যে সকলো সামান্তৰিকেই ৰম্বাছ নহয়। কিন্তু যদি উল্টাকৈ কয় সকলো ৰম্বাছেই সামান্তৰিক, তেতিয়া কিন্তু ই শুদ্ধ হ'ব। এতিয়া ইয়াত চোৱা, সকলো বৰ্গই আয়ত, গতিকে আমি এটা বৰ্গ আয়ত হয়নে চাব লাগিব। এতিয়া বৰ্গ আৰু আয়তৰ সম্পৰ্ক কি? এতিয়া বৰ্গ আৰু আয়ত কাক বোলে? বৰ্গ হ'বলৈ হ'লে তাৰ প্ৰতিটো বাহু সমান হ'ব লাগিব, লগতে প্ৰতিটো কোণ 90 ডিগ্ৰী, লগতে তাৰ বিপৰীত বাহুবোৰ সমান্তৰাল হ'ব লাগিব। এতিয়া আয়তত সেই ধৰ্মবোৰ চাম। প্ৰশ্নত কৈছে সকলো বৰ্গই আয়ত, গতিকে আমি এটা বৰ্গক আয়ত বুলি ক'ব পাৰিম নে নোৱাৰিম? ই হৈছে বৰ্গ, ই হৈছে আয়ত। আমাক প্ৰশ্নত কৈছিলে সকলো বৰ্গই আয়ত, মানে ই বৰ্গ, ই আয়ত হয় নহয় চাম। এতিয়া আয়ত হ'বলৈ হ'লে আমি কি জানিব লাগিব, যে আয়তৰ বিপৰীত বাহুবোৰ সমান্তৰাল, লগতে তাৰ প্ৰতিটো কোণ 90 ডিগ্ৰী। এতিয়া আমি সেই ধৰ্মবোৰ চাম ইয়াত আছে নাই। ইয়াত ইয়াৰ বিপৰীত বাহুবোৰ সমান্তৰাল, ইয়াৰ সমান্তৰাল এডাল, গতিকে এইটো ধৰ্ম আয়তটো আছে, মানে মিলিছে, যিহেতু আয়তৰো প্ৰতিটো কোণ 90 ডিগ্ৰী, ইয়াৰো প্ৰতিটো কোণ 90 ডিগ্ৰী, আয়তৰ প্ৰতিটো ধৰ্ম ইয়াত আছে, গতিকে আমি ক'ব পাৰোঁ যে সকলো বৰ্গই আয়ত হ'ব। কিন্তু যদি আমাক উল্টাকৈ কয় সকলো আয়তেই বৰ্গ, তেতিয়া কিন্তু ভুল হ'ব, কাৰণ সকলো আয়তেই বৰ্গ মানে এই আয়তটো এটা বৰ্গ বুলি ক'ব লাগে।
কিন্তু আমি কি চৰ্তত ক'ম? যদিহে তাৰ আটাইবোৰ বাহু সমান হয় তেতিয়া বৰ্গ, কিন্তু ইয়াত চোৱা আটাইবোৰ বাহু সমান নহয়, গতিকে আমি এই আয়তটোক বৰ্গ বুলি ক'ব নোৱাৰিম, কিন্তু এটা বৰ্গক আয়ত বুলি ক'ব পাৰিম। ইয়াত চোৱা এটা আয়তৰ চাৰিটা বাহু সমান হ'লে সি বৰ্গ হ'ব, যদি আয়তটোৰ আটাইবোৰ বাহু সমান হয় সি বৰ্গ হ'ব, কাৰণ আয়তৰো প্ৰতিটো কোণ 90 ডিগ্ৰী, বৰ্গৰো প্ৰতিটো কোণ 90 ডিগ্ৰী। যদি তাৰ মাত্ৰ বাহুকেইটা সমান হৈ যায় তেতিয়া বৰ্গ ধৰ্মবোৰ তাত খাটি যাব, মানে তেতিয়া কি হ'ব, শুদ্ধ হ'ব, মানে এটা আয়তৰ চাৰিটা বাহু সমান হ'লে সি বৰ্গ হ'ব, এইটো শুদ্ধ হ'ব। নেক্সট, এটা বৰ্গৰ চাৰিটা বাহু সমান দৈৰ্ঘ্যৰ হয়, সেইটো গম পোৱাই শুদ্ধ। 9 নম্বৰত চোৱা, ট্ৰেপিজিয়ামৰ আনযোৰ বাহু সমান্তৰাল হ'লে ই সমান্তৰি হ'ব। এতিয়া আমি আকৌ ইয়াক চিত্ৰৰ সহায়ত চাওঁ। চিত্ৰত ই হৈছে ট্ৰেপিজিয়াম, ই হৈছে সমান্তৰিক। ট্ৰেপিজিয়াম হ'বলৈ হ'লে তাৰ এযোৰ বাহু সমান্তৰাল। এতিয়া প্ৰশ্নত কোৱা মতে যদি আনযোৰ বাহু সমান্তৰাল হয়, মানে বাকী থকাযোৰো যদি সমান্তৰাল হয়, তেতিয়া যদি মই এডালৰ সমান্তৰাল হয় তেতিয়া এডাল আহিব এনেকৈ, ই সমান্তৰাল হ'ব, তেতিয়া ই ইয়াৰ আকৃতি ল'বগৈ। মানে আমি বুজিম যে যদি ট্ৰেপিজিয়ামৰ আনযোৰ বাহু সমান্তৰাল হয় সি সমান্তৰিকেই হ'ব, গতিকে উক্তিটো শুদ্ধ। এতিয়া চোৱা, সমান্তৰিকৰ এটা কোণ সমকোণ হ'লে চিত্ৰটো আয়ত হ'ব। পুনৰ ইয়ালৈ মন কৰা, ই সমান্তৰিক, ই আয়ত, যদি এটা কোণ সমকোণ হয় ধৰি ল'লোঁ মই ই এনেকৈ টানিব লাগিব, তেতিয়া ইয়াত 90 ডিগ্ৰী হ'ব, সমকোণ হ'ল, কিন্তু এই সমকোণ হোৱাৰ পাছত ই আয়ত হ'ল জানো, নহ'ল নহয়, গতিকে আয়ত হ'বলৈ হ'লে কি হ'ব লাগিব, তাৰ আটাইকেইটা কোণেই সমকোণ হ'ব লাগিব, কিন্তু যদি কেৱল এটা কোণ হয় সি কিন্তু আয়ত নহ'ব, গতিকে উক্তিটো ভুল। শেষৰ চোৱা, আয়তৰ চাৰিও বাহু সমান হ'লে চিত্ৰটো বৰ্গক্ষেত্ৰ হ'ব। ইয়াৰ নিচিনা একে নহয় জানো, আয়তৰ চাৰিওটা বাহু সমান হ'লে বৰ্গ হ'ব, গতিকে ইয়াত যিটো উত্তৰ আছিলে সেইটো ইয়াতো হ'ব। এবাৰ আমি চাম 2 নম্বৰটো, এটা সমান্তৰিক এটা বিশেষ ধৰণৰ ট্ৰেপিজিয়াম বুলি ক'ব পাৰিনে, কাৰণ লিখা। ইয়াৰ উত্তৰটো হ'ব, এটা সমান্তৰিকক এটা বিশেষ ধৰণৰ ট্ৰেপিজিয়াম বুলি ক'ব পাৰি, কাৰণ ট্ৰেপিজিয়ামত চোৱা এডাল বিপৰীত বাহু সমান্তৰাল, সেই একেদৰে সমান্তৰিকৰ ক্ষেত্ৰতো এযোৰ হ'লেও বিপৰীত বাহুৰ সমান্তৰাল পাওঁ। নেক্সট প্ৰশ্নটো চোৱা, সকলো বৰ্গই ৰম্বাচ, এই উক্তিটো যে হয়, মানে সকলো বৰ্গই যে ৰম্বাচ হয় কিয় হয় তাৰ কাৰণ উলিয়াব লাগে। তোমালোকে যদি বৰ্গ আৰু ৰম্বাচৰ সম্পৰ্কটো চোৱা, বৰ্গ হ'বলৈ হ'লে তাৰ চাৰিওডাল বাহু সমান হ'ব লাগিব, লগতে প্ৰতিটো কোণ 90 ডিগ্ৰী, কিন্তু ৰম্বাচৰ ক্ষেত্ৰত চাৰিওডাল বাহু সমান হ'লেই হয়, যিহেতু ৰম্বাচৰ ক্ষেত্ৰত কোনো কোণৰ ধাৰণা নাই, গতিকে ইয়াতো চাৰিটা বাহু সমান, ইয়াতো চাৰিটা বাহু সমান, গতিকে আমি যদি কোণৰ ক্ষেত্ৰত বিবেচনা কৰিবলগীয়া নহয় তেতিয়াহ'লে আমি এই চিত্ৰটোকো ৰম্বাচ বুলি ক'ব পাৰিম। আমি উত্তৰত ক'ম যে এটা বৰ্গক ৰম্বাচ বুলি ক'ব পাৰি, কাৰণ ৰম্বাচ আৰু বৰ্গ উভয়ৰে চাৰিডাল বাহু সমান। তোমালোকৰ শেষৰ প্ৰশ্নটো আছে, সকলো ৰম্বাচে সমান্তৰিক কিন্তু সকলো সমান্তৰিক ৰম্বাচ নহয়, তাৰ কাৰণ লিখা। ইয়াৰ কাৰণটো মই এই 5 নম্বৰটো তোমালোকক কৈ আহিছোঁ।